নমস্কার, এই মুহূর্তে এটা গুরুত্বপূর্ণ খবর লৈ আহিছো টাইম এইটৰ দৰ্শক সকললৈ। ডিব্ৰুগড়ত উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে, বন্ধ সমৰ্থকৰ আৰু আৰক্ষীৰ মাজত হতাহতিৰ সৃষ্টি হৈছে, বন্ধৰ সময়ত উত্তাল হৈ পৰিছে ডিব্ৰুগড়। এই মুহূৰ্তত জনাই আছো টাইম এইটৰ দৰ্শক সকলক, ডিব্ৰুগড়ত উত্তাল পৰিবেশৰ সৃষ্টি হৈছে, আৰক্ষীৰে প্ৰতিবাদকাৰীৰ হৈছে হতাহতি আৰু পৰিস্থিতি উত্তেজনাপূৰ্ণ হৈ পৰিছে আৰু তীব্ৰ প্ৰতিবাদত উত্তাল হৈ পৰিছে ডিব্ৰুগড় আৰু আৰক্ষীৰ মাজত। আরক্ষীর লগত প্রতিবাদ করে হতাহতি দৃশ্যাংশ বন্দী হয়েছে ক্যামেরা, সেই দৃশ্যাংশ পোন প্রথমে টাইম এইটর দর্শক সকল দেখাই লো। বন্ধ সময় ডিব্রুগড় উত্তাল প্রতিবাদ সাব্যস্ত করেছিল একাংশ প্রতিবাদকারী আর তারপরে পরিস্থিতি নিয়ন্ত্রণের উপস্থিত হয়েছিল আরক্ষী প্রশাসন, আর আরক্ষী প্রশাসন উপস্থিত হওয়ার পাছতে প্রতিবাদকারীর লগত হতাহতিত লিপ্ত হল আরক্ষী প্রশাসন, সেই দৃশ্যাংশ বন্দী হল ক্যামেরা, সেই দৃশ্যাংশ পোন প্রথমে কেবল টাইম এইটর দর্শক সকল আগবাইছো। বন্ধ সমর্থক আর আরক্ষীর মাজত হতাহতি পরিলক্ষিত হল ডিব্রুগড়ত, আরক্ষী হতাহতি লিপ্ত হল প্রতিবাদকারী। নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে যি অসম বন্ধৰ আহ্বান কৰিছিল আৰু অসম বন্ধৰ সমৰ্থনত ৰাজপথলৈ ওলাই আহিছিল একাংশ প্ৰতিবাদকাৰী, আৰু প্ৰতিবাদকাৰীক নিয়ন্ত্ৰণ কৰিবলৈ ঘটনাস্থলীত উপস্থিত হৈছিল, প্ৰতিবাদস্থলীত উপস্থিত হৈছিল আৰক্ষী প্ৰশাসন, আৰু আৰক্ষী প্ৰশাসন উপস্থিত হোৱাৰ পাছতে পৰিস্থিতি উত্তেজনাময়পূৰ্ণ অৱস্থালৈ পৰিৱৰ্তিত হ'ল আৰু তাৰ পাছতে আৰক্ষীৰে হতাহতিত লিপ্ত হ'ল একাংশ প্ৰতিবাদকাৰী, আৰু সেই সমগ্র দৃশ্য বন্দী হল সাংবাদিকৰ ক্যামেরাত। এই মুহূর্তত টাইম এইটৰ দৰ্শকসকলক সেই দৃশ্যাংশ দেখুৱাই আছো, আৰক্ষীৰ গাড়ীত এইদৰে জঁপিয়াই পৰিছে একাংশ প্ৰতিবাদকাৰী আৰু আৰক্ষীৰে হতাহতিত লিপ্ত হৈছে প্ৰতিবাদকাৰী, আৰু আৰক্ষীৰ হতাহতিত প্ৰতিবাদকাৰী আহত হৈছে বুলিও জানিব পৰা গৈছে এই মুহূৰ্তত, আৰু আৰক্ষীৰে হতাহতিত লিপ্ত হল একাংশ প্ৰতিবাদকাৰীয়ে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ আহিছিল আৰু অসম বন্ধৰ আহ্বানত অসম বন্ধৰ সমৰ্থনত ৰাজপথলৈ ওলাই আহিছিল একাংশ প্ৰতিবাদকাৰী, আৰু সেই প্ৰতিবাদকাৰীসকলৰ প্ৰতিবাদ নিয়ন্ত্ৰণ কৰিবলৈ প্ৰতিবাদস্থলীত উপস্থিত হৈছিল একাংশ আৰক্ষী প্ৰশাসন, আৰু আৰক্ষী প্ৰশাসন উপস্থিত হোৱাৰ পাছতেই আৰক্ষীৰে হতাহতিত লিপ্ত হ'ল প্ৰতিবাদকাৰী, আৰু আৰক্ষী প্ৰশাসনে নিয়ন্ত্ৰণ কৰিবলৈ গৈ প্ৰতিবাদকাৰীৰ ওপৰত জঁপিয়াই পৰাও পৰিলক্ষিত হ'ল আৰু প্ৰতিবাদকাৰী আহত হৈছে বুলি মন্তব্য প্ৰকাশ কৰিছে একাংশই। টাইম এইটৰ দৰ্শকসকললৈ এটা নতুন দৃশ্য আগবঢ়াইছো, ডিব্ৰুগড়ৰ ৰাজপথৰ দৃশ্যাংশ দেখুৱাই আছো এই মুহূৰ্তত, আৰক্ষীৰে হতাহতিত লিপ্ত হৈছে একাংশ প্ৰতিবাদকাৰী, অসম বন্ধৰ সমৰ্থনত ওলাই আহিছিল একাংশ প্ৰতিবাদকাৰী আৰু তাৰ পাছতে প্ৰতিবাদ সাব্যস্ত কৰি থকা প্ৰতিবাদস্থলীত আৰক্ষী প্ৰশাসন উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে উপস্থিত হৈছিল আৰু তাৰ পাছতে আৰক্ষীৰে হতাহতিত লিপ্ত হ'ল প্ৰতিবাদকাৰী, এই দৃশ্যাংশ দেখুৱাই আছো টাইম এইটৰ দৰ্শকসকলক। ডিব্ৰুগড়ৰ ৰাজপথ উত্থাল হ'ল এইদৰে, অসম বন্ধৰ সমৰ্থনত ওলাই আহিছিল একাংশ প্ৰতিবাদকাৰী আৰু প্ৰতিবাদকাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছিল ৰাজপথৰ ওপৰত আৰু পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে উপস্থিত হৈছিল আৰক্ষী প্ৰশাসন, আৰু আৰক্ষী প্ৰশাসন উপস্থিত হোৱাৰ পাছতে আৰক্ষীৰ সৈতে প্ৰতিবাদকাৰী হতাহতিত লিপ্ত হ'ল আৰু আৰক্ষীৰ গাড়ীৰ ওপৰত এইদৰে জঁপিয়াই পৰিছে একাংশ প্ৰতিবাদকাৰী,